তেতিয়া আমি অসমবাসী ৰাইজ আমি শান্তি হ'ম গোটেই মানে গোটেই যিমান মানুহ আছে যিমানে জুবিন দাক ভাল পায় সব মানুহে আত্মাই শান্তি পাব যদি তাহাঁতক তেনেকে জুবিন দাক মানে অত্যাচাৰ কৰি যেনেকে মাৰিলে তেনেকে তেখেতলোককো যদি কৰে তেতিয়া আমাৰ আত্মাই শান্তি পাব নহ'লে কেতিয়াও শান্তি নাপায় সেইটো সদায় আমাৰ ওচৰত আহি থাকিব যেতিয়া শুকাইছে পগলা পাগলী হাঁহিব নাপায় সেইটো বহুত বেয়া কথা কিন্তু জুবিন দাই পগলা পাগলীকো জ্ঞান দিলে যে বেয়া মানুহজন মগজ নাইকিয়া মানুহজনকো জ্ঞান দি থৈ গ'ল যে জুবিন দা তাক গান গাব লাগে মায়াবিনী গাব লাগে এগৰাকী পাগলী মানুহকো দেখিছোঁ মই এজন পাগল মানুহকো দেখিছোঁ জুবিন দাক ভাল পাওঁ বহুত ভাল পাওঁ জুবিন দাক গান শুনিলে মানে ৰখিব নোৱাৰোঁ বুলি পাগলীগৰাকীও দৌৰি যায় ওচৰলৈ তেতিয়াহ'লে কেনেকুৱা আমাক মৰম দিছিলে কেনেকুৱা হৈছিলে আমাৰ জুবিন দা মানে আমাৰ জুবিন দাই হৈ থাকিব আৰু ক'বলৈ মানে কি কৰিম ভাগৰি গৈছোঁহে আমি বহুত ভাগৰিছোঁ ৰাতিপুৱা ঘৰ ক'ত আমি ধুলি আছিলোঁ প্ৰায় জুবিন দাক চাইছিলোঁ 3বাৰ মান চাগে পাইছোঁ জুবিন দাৰ যেতিয়া ফাৰ্মেচি গুৱাহাটীত আছিল জুবিন দাই কৈছিল যে এখন মোৰ ফাৰ্মেচি আহিবি কেতিয়াবা যদি কিবা হয় জুবিন দাই গুচি গ'ল আৰু কেতিয়াও নাপাওঁ জুবিন দা নাজানো ক'ত গুচি গ'ল ইমান জলদি এৰি থৈ যাব ভাবা আমি নোৱাৰো আপুনি নহ'লে জীয়াই থাকিব বহুত বহুত কষ্ট পাওঁ যেতিয়া সন্ধিয়া হয় বহুত ইমান সন্ধিয়া কিবা বহুত কষ্ট মই যেতিয়া এতিয়া ভাত পানী নাই আমি ইমান দূৰৰ পৰা মোৰ গা ভাল নাই জুবিন দাই ঢুকোৱাৰ পৰা মানে মই 3 দিন মেডিকেল গ'লোঁ যোৱাৰ পিছত মোৰ বেক চাইডে মই বহুত দুখ পালোঁ পোৱাৰ পিছত আজি বহুত কষ্টৰে লাগিছোঁ জুবিন দাক দেখা পাম বুলি কিন্তু আমাৰ মাজত সদায় থাকিব আপোনালোকক আশীৰ্বাদ কৰক আপোনালোকে যে আশীৰ্বাদ কৰক জুবিন দা সদায় আমাৰ মাজত যদি জীয়াই ৰ'ব মই সদায় অনুৰোধ কৰোঁ জুবিন দা আমাৰ পৰা কেতিয়াও হেৰাই যোৱা নাই সদায় আত্মাই আমাক চাই থাকিব জুবিন দা আত্মাই সদায় আমাক চাই থাকিব আৰু ক'বলৈ একো ভাষাই নাই আমাৰ চব খতম কৰি গ'ল জুবিন দাই চব খতম কৰি আকৌ এবাৰ জুবিন দা আমাৰ মাজত সদায় থাকিব সদায় জুবিনে আমাক চাই আছে চাই আছে জুবিনে Thank you.